এদিনীয়া বিশ্বকাপ খেলিব নেকি ঋষভ পন্তে? পন্তৰ আৰোগ্যই আপ্লুত কৰিছে স্বয়ং বিচিচিআইক। এদিনীয়া বিশ্বকাপৰ ভাৰতীয় দললৈ প্ৰত্যাৱৰ্তন কৰিব নেকি ঋষভে? 2023 বৰ্ষত ভাৰতত অনুষ্ঠিত হ'ব বহু প্ৰতীক্ষিত এদিনীয়া বিশ্বকাপ, কিন্তু এই 50 অভাৰৰ বিশ্বকাপৰ বাবে ভাৰতীয় দললৈ প্ৰত্যাৱৰ্তন কৰাৰ ক্ষেত্ৰত ঋষভ পন্তৰ সম্ভাৱনা নুই কৰিব নোৱাৰি। ভাৰতীয় উইকেট কিপাৰ বেটাৰ ঋষভ পন্তে নিজৰ ছ'চিয়েল মিডিয়াত এক ভিডিঅ' শ্বেয়াৰ কৰি নিজৰ স্বাস্থ্যৰ আপডেট অনুৰাগীসকলক জনাইছে। ইনষ্টাগ্ৰামৰ ভিডিঅ'টোত পন্তক এটা চিৰিৰে ওপৰলৈ উঠি অহা দেখা গৈছে। এই ক্ষেত্ৰত তেওঁক এজন প্ৰশিক্ষকে সহায় কৰিছে। প্ৰথমতে পন্তে চিৰিৰে ওপৰলৈ উঠিবলৈ অসুবিধা পোৱা দেখা গৈছে, যদিও তাৰ পাছত যথেষ্ট সহজ আৰু কোনো সহায় নোলোৱাকৈ হাঁহি হাঁহি চিৰিৰে ওপৰলৈ উঠিছে। ভিডিঅ'টো সামাজিক মাধ্যমত শ্বেয়াৰ কৰি কেপশ্যনত ঋষভ পন্তে লিখিলে এনেদৰে, "বেয়া নহয় ঋষভ, সাধাৰণ কথাবোৰ কেতিয়াবা কঠিন হ'ব পাৰে।" এই ভিডিঅ'টোত কেইবাজনো সতীৰ্থ ক্ৰিকেটাৰে পন্তৰ সুস্থ অৱস্থা দেখি অভিনন্দন জনাইছে। উল্লেখ্য যে বিগত বৰ্ষৰ ডিচেম্বৰ মাহত এটা ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈ বৰ্তমান ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত সুস্থ হোৱাৰ ক্ষণ গণিছে ঋষভ পন্তে। কিছুদিনৰ পূৰ্বে নিজৰ কেপেং দলিয়াই দি নিজে খোজকঢ়াৰ ভিডিঅ' শ্বেয়াৰ কৰিছিল ঋষভ পন্তে। ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত ক্ৰমে সুস্থ হৈ উঠা ঋষভে সকলোৰে হৃদয় জয় কৰিছে। জানিব পৰা মতে পন্তৰ দ্ৰুত আৰোগ্য দেখা পাই আপ্লুত হৈছে স্বয়ং বিচিচিআই। এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ প্ৰতিবেদন অনুসৰি ভাৰতৰ এপেক্স ক্ৰিকেট বোৰ্ডে সমাগত এদিনীয়া বিশ্বকাপৰ বাবে সাজু কৰি তোলাৰ চেষ্টা কৰিছে পন্তক। ফিজিঅ' এছ ৰজনীকান্তৰ নিৰ্দেশনাত আঘাতপ্ৰাপ্ত বেটাৰগৰাকীয়ে নিজৰ শৰীৰৰ তলৰ আৰু ওপৰৰ অংশৰ গতিশীলতা ব্যায়ামৰ যোগেদি উন্নীত কৰাৰ কাম কৰি আছে। ৰজনীকান্তে বিগত সময়ছোৱাত একাধিক ভাৰতীয় দলৰ ক্ৰিকেটাৰক সহযোগিতা আগবঢ়াই আহিছে। জনপ্ৰিয় ফিজিঅ'গৰাকীয়ে হাৰ্দিক পাণ্ডিয়া, জসপ্ৰীত বুমৰাহ আৰু এম বিজয়ৰ দৰে খেলুৱৈক ৰিহেবিলিটেশ্যনত থকাৰ সময়ত সহায় কৰিছে। NCAৰ ফিজিঅ' হিচাপে কৰ্মৰত থুলাচী ৰাম যুৱৰাজে উইকেট কিপাৰ বেটাৰজনক মুম্বাইলৈ বিমানযোগে প্ৰেৰণ কৰাৰ পাছত পন্তৰ সুস্থতাৰ ওপৰত নিৰীক্ষণ কৰি আছে। এক প্ৰতিবেদনত প্ৰকাশ কৰা অনুসৰি পন্তে NCAৰ জ্যেষ্ঠ ক্ৰিকেটাৰসকলৰ মাজত ইণ্টাৰেক্টিভ ছেশ্যনো কৰিছে। পূৰ্বে উল্লেখ কৰা ছেশ্যনবোৰ আয়োজন কৰে NCAৰ মুৰব্বী VVS লক্ষ্মণে। উল্লেখ্য যে গাড়ী দুৰ্ঘটনাৰ পাছত পন্তৰ ক্ৰিকেট কেৰিয়াৰ বাৰুকৈয়ে ক্ষতিগ্ৰস্ত হৈছে। 2023ৰ IPL, বৰ্ডাৰ গাভাস্কাৰ ট্ৰফী আৰু বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত অংশগ্ৰহণ কৰিব নোৱাৰিলে ঋষভ পন্তে। ভাৰতৰ হৈ 33খন টেষ্ট, 30খন এদিনীয়া, 66খন T20 আন্তঃৰাষ্ট্ৰীয় মেচ আৰু 98খন IPLৰ মেচ খেলাৰ অভিজ্ঞতা থকা ঋষভ পন্তে পুনৰ খেলিবলৈ সক্ষম হ'বনে এদিনীয়া বিশ্বকাপৰ দৰে গুৰুত্বপূৰ্ণ টুৰ্ণামেণ্ট? অনুৰাগীসকলৰ আশা, ৰাষ্ট্ৰীয় ক্ৰিকেট একাডেমীত থাকি সোনকালে সুস্থ হৈ উঠক 25 বছৰীয়া ঋষভ পন্ত। এদিনীয়া বিশ্বকাপত ভাৰতীয় দললৈ শীঘ্ৰে প্ৰত্যাৱৰ্তন কৰি ক্ৰিজত উইকেটৰ আগে পাছে দেখুৱাওক যাদু। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।